Hello everyone, welcome back to my YouTube channel. আশা কৰিছো সকলো ভালে আছে আৰু সকলো ভালে থাকক। ফটপৰা জামু হৈ আছে। 11টা বাজিছে এটা দিনৰ। লৰা গৰুক থৈ আহিলো আৰু ঘৰৰ কাম কাজখিনি কৰি আজৰি হৈছো। আৰু আজি একদম নগাঁৱত তামাম গৰম। একদম ভালে দিছে ইফালৰ পৰা এখন খিৰিকী একদম পুৰা ৰ'দ পৰি আছে। মানে ভিডিঅ' মই বনাবলৈ একেবাৰে জেগা বিচাৰি ফুৰিবলগীয়া হৈছে ক'ত কৰোঁকে। আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম দিনটো। প্লিজ ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিপ নকৰাকৈ। আৰু দেখিলে গৰম কিমান বেছি কেনেকুৱা ভল্টেজ দিয়া ৰ'দটো ওলাই আহিছে সেই ভাবিছো আজি বইল ৰেচিপি এটা বনাও আৰু মাছৰ বইল বনাম টেঙা দি মানে খৰিচা দি আৰু এটা দেৰি নকৰি প্ৰচেছটো আপোনালোকক দেখুৱাই যাওঁ ফালৰ পৰা আৰু মই এতিয়া মাছখিনি ভালদৰে ধুই নিমখ হালধি সানি লৈছো আৰু মাছখিনি মই হাফ ফ্ৰাই কৰি ল'ম যেতুকে কেঁচা মাছ চব্জিত দিলে আমাৰ ঘৰত খাই বেয়া পায় আৰু মাছখিনি ফ্ৰাই কৰিবলৈ মই লোহাৰ কেৰাহীখনত অলপ তেল দি পাতি লৈছোঁ আনফালে মই কঁঠাল গুটিৰ বাকলি অলপ গুচাই লৈছোঁ কঁঠাল গুটি কেইটামানৰ যিহেতুকে কঁঠাল গুটি দিয়ে আজি মই বনাম আৰু কঁঠাল গুটি দিলে খাবলৈ খুব বেছি সোৱাদ হয় আৰু মাছ মই তিনি পিচকৈ দি ভাজি লৈছোঁ বেছিকৈ ফ্ৰাই কৰিব নালাগে একদম কম ভাজিম কঁঠাল গুটি কেইটাৰ ওপৰৰ বগা বাকলিটো এৰুৱাই মই অকণমান দেৰি পানীত তিয়াই থৈছিলোঁ এনেধৰণে পানীত তিয়াই ৰাখিলে ইয়াৰ যিটো ৰঙা বাকলি সেইটো এৰুৱাবলৈ সহজ হয় আৰু এতিয়া কঁঠাল গুটিৰ ৰঙা বাকলিকেইটা মই কটাৰীৰে এনেধৰণে চুচি লৈছোঁ কিছুমানে বাকলিটো নুচুচাকৈও খায় বাৰু মানে মই চুচি দিছোঁ আৰু ভাল লাগে তেতিয়া আনফালে লোহাৰ কেৰাহীখন পাতি লৈছোঁ আৰু তাতে মই আগতীয়াকৈ কৰি ৰখা গৰম পানী অলপ ঢালি দিছোঁ এনেকৈ গৰম পানী নিদিলেও হৈ যায় মানে কেৰাহীখনত দিও গৰম কৰিব পাৰে আৰু এতিয়া মই কঁঠাল গুটিকেইটা যে খুন্দি লৈছিলোঁ অকণমান মানে সোনকালে সিজিব গোটা হৈ থাকিলে ইয়াৰ টেষ্টটো ভালকৈ নাহে সেইকাৰণে এখুন্দামান মাৰি লৈছোঁ ধুনীয়াকৈ আৰু গোটেইখিনি এতিয়া দি দিছোঁ আৰু এইটো বয়ামত মই ৰাখিছিলোঁ বাঁহৰ গাজ মানে খৰিচা বনাইছিলোঁ এইটো পাহাৰীয়া বাঁহ আছিলে সেয়ে মই ইমানখিনি লৈছোঁ পৰিমাণ যিহেতুকে লোকেলটো যদি হয় তেতিয়া অলপ টেঙাটো বেছি হয় এইটো টেঙাটো অলপ কম হয় সেইকাৰণে অলপ মই সৰহকৈ দিছোঁ এতিয়া কঁঠাল গুটিখিনি দিয়াৰ পিছতে এইখিনি ভালকৈ দি দিম আৰু এয়া উতলিবলৈ দিম অলপ নিমখ দিছোঁ আৰু জোখমতে ইয়াতে হালধি দিম তাৰপিছত মই এইখিনি আকৌ উতলিবলৈ দিম ঢাকোনখন লগাই দিছিলোঁ ভালকৈ উতলক বুলি আৰু এতিয়া চাওক ধুনীয়াকৈ কঁঠাল গুটিখিনি সিজি গৈছে প্ৰায় 10 মিনিটমান উতলাৰ পিছতে আৰু যিমানে বইল বস্তুবিলাক বনাওঁতে আমি যিমান বেছি উতলাম সিমান বেছি ভাল হয় আৰু খুব যেতিয়া কঁঠাল গুটিটো সিজি গৈছে তেতিয়া মই ইয়াতে মাছ দি দিছোঁ আৰু মাছৰ মূৰবিলাক দিলে খাবলৈ বেছি টেষ্টি হয় সেইকাৰণে মূৰ দুপিছো দি দিছোঁ আৰু এতিয়া ইয়াতে অলপ আদা নহৰু খুন্দা দি দিম যিহেতুকে বইল হয় আৰু বইলটো হৈ যোৱাৰ সময়ত আদা নহৰু খুন্দাটো দিলে তাৰ গোন্ধটোৱে বেছি টেষ্টি কৰি দিয়ে আৰু এতিয়া চাওক মাছখিনি দিয়াৰ পিছত কালাৰটো কিমান বেছি বেলেগ হৈ গৈছে মানে প্ৰায় হৈছেই আৰু কিন্তু ইয়াতে মেইন যিটো বস্তু সেইটো দিব লাগিব আপুনি যদি বহুত বেছি জ্বলা খায় তেতিয়াহ'লে জ্বলাটো অলপ বেছিকৈ দিব মই মাত্ৰ 2টা জলকীয়া ফালি দিছোঁ আৰু মেইন বস্তু বুলি কৈছিলোঁ এইখিনি জালুকৰ গুড়াই বইল বস্তুটো আৰু বহুত বেছি টেষ্টি কৰি দিয়ে সেইকাৰণে যিকোনো ধৰণৰ বইল বনালে অকণমান জালুকৰ গুড়া দিবলৈ নাপাহৰিব এতিয়া আৰু এইখিনি অকণমান সময় মই বইল হ'বলৈ দিম তাৰপিছত আকৌ আপোনাক উলিয়াই দেখাই আছোঁ আৰু এতিয়া এইখিনি ধুনীয়াকৈ হৈ গ'ল 5 মিনিটমানৰ পিছতে এতিয়া আমি এইখিনি ধুনীয়াকৈ উলিয়াই লৈ খাম আৰু হেল্ল' এভৰিৱান এতিয়া গধূলি 7টামান বাজিছে আৰু যাব লৈছোঁ বজাৰলৈ চাওকচোন কেনেকুৱা গৰম আজি ইমানেই বেছি ঘামিছোঁ নহয় তথাপি উপায় নাই বজাৰলৈ যাবই লাগিব আৰু দুপৰীয়া ভাত খোৱাৰ পিছত মোৰ ভিডিঅ' কৰিব নহ'লেই মানে ইমান বেছি গৰম অকণমান ৰেষ্ট কৰিলোঁ এতিয়া ওলাই যাওঁ কি বজাৰ আছে আপোনালোকক দেখুৱাম ব'লক ভিডিঅ'টো এবাৰ ওলাই ষ্টাৰ্ট কৰি গৈছোঁ ওলাই আহিছিলোঁ খুব গৰমত বজাৰলৈ বুলি আৰু এতিয়া ইমান ডাঙৰকৈ বৰষুণ দিছে দেখিছেনে বাৰু ভালো লাগিছে কিন্তু বজাৰৰ পৰা একো নহ'লে এই জাষ্ট বেটাৰ বস্তু কেইটামানে ল'লোঁ আচলতে আমি ঘৰলৈ যাম গৰম বন্ধ পাই যিটোকে ঘৰলৈ যোৱাই নাই ঘৰলৈ যাম সেইকাৰণে বজাৰ কৰিবলৈ আহিছিলোঁ পিছে এয়া আৰু এতিয়া জাষ্ট স্কুলখন পাৰ হৈ আহিছোঁ মনটো অকণমান বেয়াও লাগি গ'ল স্কুলৰ গোটেইকেইজন ছাৰে মিউচুৱেল ট্ৰান্সফাৰ ল'লে আজি মিউচুৱেল লৈ পিনে যাবগৈ ওলাইছে বেয়াও লাগি গ'ল মনটো এতিয়া আমি অকলশৰীয়া হৈ পৰা নিচিনা হ'ল আৰু নতুন আহিব টিচাৰ হ'লেও সেয়া আৰু এতিয়া বৰষুণৰ মাজেৰে আহি আছোঁ ল'ৰাই কিবা আইচক্ৰীম খায় বোলে বৰষুণতো আইচক্ৰীম খাবলৈ মানে এৰা নাই খাওঁগৈ আৰু বৰষুণৰ মাজত বেটাই খাওঁ বুলি কৈছিলে আইচক্ৰীম কিন্তু আইচক্ৰীম নাপায় আমি আহিলোঁ নতুনকৈ খোলা এখন ৰোলছ মেনিয়া বুলি ৰেষ্টুৰেণ্ট এখনত আচলতে এখন অকল ৰোলৰে হয় অকল ৰোলে পায় ভেৰাইটিজ টাইপৰ ৰোল ইয়াত ৰাখিছে আৰু আপোনালোকক মেনুখন এবাৰ মই দেখাই দিছোঁ কিমান বেছি ৰোলছ আছে ৰোলছ মেনিয়া নামটো আৰু বহুত ধুনীয়াকৈ আছে মানে চব ফিউজন আছে কিবা আছে বেলেগ মানে কাউণ্ট্ৰিৰ আছে ৰোলবিলাক সেয়া আৰু এতিয়া আমি অৰ্ডাৰ কৰিছিলোঁ পনীৰ চীজ ৰোল মোগলাই পনীৰ ৰোল একচুৱেলি এইটো আছিলে আৰু লৈছিলে এটা মিণ্টু মেচ সেয়াই আৰু বাকী একো নাই এতিয়া সিহঁতে
খাই লওক দুইটাৰ কাৰণে লৈছে আৰু আহি গেটৰ সন্মুখ ভাগ পালোহি এইটো গলিটো চাওক আমি থকা গলিটো ইমান বেছি পানী হৈছে গুৱাহাটীতে এনেকৈ দেখিছিলোঁ যে অলপ বৰষুণ দিলে পানী হৈ যায় পিছে এতিয়া নগাঁৱতো ইয়াৰ ব্যতিক্ৰম নহয় নগাঁৱতো বহুত বেছি পানী হৈ গৈছে আৰু আহিলোঁ এতিয়া আৰু দেখিলে গলিটোত কেনেকুৱা পানী বিশেষ বজাৰ একো নহ'লে চব বৰষুণে বন্ধ কৰি দিলে এতিয়া ভিডিঅ'টো এটা সামৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে সদায় কৰি কৈছোঁ প্লিজ লাইক কৰিব আৰু মোৰ চেনেল যদি নতুন আপুনি তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই বাই